অসমত কেইবাশও নতুন বিদ্যালয় পুৰণা উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় আমি 7 আৰু 8 কোটি টকা দি নতুনকৈ বিদ্যালয় ভৱনবোৰ নিৰ্মাণ কৰি আছোঁ আৰু প্ৰায় 400খন স্কুলত এনেকে ধৰণৰ নিৰ্মাণ চলি আছে শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মই আজি আজাৰা ৰাজদৰবৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহিছিলোঁ ইয়াতো নিৰ্মাণ কাৰ্য চলি আছে তাৰ অগ্ৰগতি বুজ ল'লোঁ শৈক্ষিক ক্ষেত্ৰত নিশ্চয় ই ভাল প্ৰভাৱ পেলাব অসমীয়া মাধ্যমৰ বিদ্যালয়ত অসমীয়া মাধ্যমৰ স্কুলত ইমান টকা আগত কেতিয়াও খৰচ হোৱা নাছিল একোখন স্কুলত 8 কোটি ক'ৰবাত 7 কোটি ক'ৰবাত 7.5 কোটি ইমান টকা খৰচ হৈছে আৰু এবাৰতে গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল হৈ আমাৰ সৰ্বমুঠ 500খন স্কুল কৰাৰ সিদ্ধান্ত আছিলে 400খন ইতিমধ্যে আমি অনুমোদন দিছোঁ এইবাৰ আৰু 126খন স্কুল আমি অনুমোদন দিম যাতে যিটো আমি কমিট কৰিছিলোঁ যে 500 আমি কৰিম সেইটো যাতে আমি শেষ কৰিব পাৰোঁ অসমত কেইবাশও নতুন বিদ্যালয় পুৰণা উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় আমি 7 আৰু 8 কোটি টকা দি নতুনকৈ বিদ্যালয় ভৱনবোৰ নিৰ্মাণ কৰি আছোঁ আৰু প্ৰায় 400খন স্কুলত এনেকে ধৰণৰ নিৰ্মাণ চলি আছে শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মই আজি আজাৰা ৰাজদৰবৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহিছিলোঁ ইয়াতো নিৰ্মাণ কাৰ্য চলি আছে তাৰ অগ্ৰগতি বুজ ল'লোঁ শৈক্ষিক ক্ষেত্ৰত নিশ্চয় ই ভাল প্ৰভাৱ পেলাব অসমীয়া মাধ্যমৰ বিদ্যালয়ত অসমীয়া মাধ্যমৰ স্কুলত ইমান টকা আগত কেতিয়াও খৰচ হোৱা নাছিল একোখন স্কুলত 8 কোটি ক'ৰবাত 7 কোটি ক'ৰবাত 7.5 কোটি ইমান টকা খৰচ হৈছে আৰু এবাৰতে গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল হৈ আমাৰ সৰ্বমুঠ 500খন স্কুল কৰাৰ সিদ্ধান্ত আছিলে 400খন ইতিমধ্যে আমি অনুমোদন দিছোঁ এইবাৰ আৰু 126খন স্কুল আমি অনুমোদন দিম যাতে যিটো আমি কমিট কৰিছিলোঁ যে 500 আমি কৰিম সেইটো যাতে আমি শেষ কৰিব পাৰোঁ